কলিযুগৰ অন্ত কেতিয়া পৰিব? কলিযুগৰ অন্ত পৰাৰ পিছত কি হ'ব? কলিযুগৰ অন্ত পৰাৰ পিছত পুনৰুদ্ধাৰ হ'ব নেকি সত্যযুগৰ? কেতিয়া আৰু কোন ঠাইত কল্কিৰ অৱতাৰ ধাৰণ কৰিব প্ৰভু বিষ্ণুৱে? এতিয়ালৈকে ধৰ্মগ্ৰন্থত কোৱা হৈছে যে পৃথিৱীত চাৰিটা যুগ আছে। এই যুগৰ ভিতৰত তিনিটা যুগ সত্যযুগ, ত্ৰেতা যুগ, দ্বাপৰ যুগ পাৰ হৈ চতুৰ্থ যুগ কলিযুগ চলি আছে। এই সকলোবোৰ যুগৰ ভিতৰত কলিযুগক আটাইতকৈ ধ্বংসাত্মক বুলি অভিহিত কৰা হৈছে। কলিযুগত অসৎ আচৰণ, পাপ, অধৰ্ম, ভণ্ডামী আদি পৃথিৱীৰ সকলো ঠাইতে প্ৰাধান্য পাব। শ্ৰীকৃষ্ণই গীতাত কৈছে যে যেতিয়াই পৃথিৱীত পাপ বাঢ়িব তেতিয়াই মই পৃথিৱীত ধৰ্ম প্ৰতিষ্ঠা কৰিবলৈ জন্ম ল'ম। ভগৱান বিষ্ণু বিশ্ব ব্ৰহ্মাণ্ডৰ ধাৰক বুলিও বেদ পুৰাণত উল্লেখ আছে। সেয়ে কলিযুগত যেতিয়া পাপ আৰু অধৰ্মৰ শিখৰত উপনীত হ'ব তেতিয়া ভগৱান বিষ্ণুৱে কল্কি অৱতাৰত জন্ম ল'ব আৰু পৃথিৱীত বৃদ্ধি পোৱা পাপৰ অন্ত পেলাব। শ্ৰীমদ ভাগৱত গীতাত কোৱা হৈছে যে কল্কি অৱতাৰ হ'ব ভগৱান বিষ্ণুৰ দশম অৱতাৰ। ভগৱান বিষ্ণুৰ কল্কি অৱতাৰৰ আৱিৰ্ভাৱ কেতিয়া হ'ব? পণ্ডিত ইন্দ্ৰমণি ঘনশ্যালে বুজাইছে যে শ্ৰীমদ ভাগৱত গীতাৰ দ্বাদশ স্কন্ধৰ চৌবিশ নং পদত ভগৱান বিষ্ণুৰ কল্কি অৱতাৰ বিশেষ আৰু শুভগ্ৰহ নক্ষত্ৰৰ স্থানত জন্ম হ'ব বুলি বৰ্ণনা কৰা হৈছে। শ্ৰীমদ ভাগৱত গীতাৰ মতে শাওন মাহৰ শুক্লপক্ষৰ পঞ্চম দিনা যেতিয়া সূৰ্য, চন্দ্ৰ আৰু বৃহস্পতি পক্ষ নক্ষত্ৰত একত্ৰিত হ'ব তেতিয়া ভগৱান কল্কিৰ জন্ম হ'ব। এইকাৰণে শাওন মাহৰ শুক্লপক্ষৰ পঞ্চমী কল্কি জয়ন্তী হিচাপে পালন কৰা হয়। এতিয়ালৈকে সত্যযুগ, ত্ৰেতা যুগ আৰু দ্বাপৰ যুগত ভগৱান বিষ্ণুৰ জন্ম হৈছে মৎস্য, কুৰ্ম, বৰাহ, বামন, পৰশুৰাম, শ্ৰীৰাম আৰু শ্ৰীকৃষ্ণৰ ৰূপত, আৰু কলিযুগত তেওঁৰ জন্ম হ'ব তেওঁৰ কালৰূপ কল্কি। ভগৱান কল্কিৰ পিতৃ হ'ব বেদ পুৰাণৰ বিশেষজ্ঞ বিষ্ণুজহ আৰু মাতৃ হ'ব সুমতি। ভগৱান কল্কিৰ পৰিয়ালত তিনিজন জ্যেষ্ঠ ভাতৃ সুমন্ত, প্ৰজ্ঞা আৰু কবি থাকিব। ভগৱান কল্কিৰ গুৰু পৰশুৰাম হ'ব আৰু পৰশুৰামৰ আশীৰ্বাদতহে ভগৱান শিৱৰ কঠোৰ তপস্যা কৰি কল্কিয়ে ঐশ্বৰিক শক্তি লাভ কৰিব। ভগৱান কল্কিৰ দুগৰাকী পত্নী হ'ব, যাৰ নাম হ'ব পদ্মা আৰু ৰমা। ভগৱান কল্কিৰ জয় বিজয় মেঘৱাল আৰু বালাহক নামৰ চাৰিজন পুত্ৰ হ'ব। ভগৱান কল্কিৰ বাহন হ'ব বগা ঘোঁৰা। কল্কি অৱতাৰৰ জন্মৰ উদ্দেশ্য আচলতে কি? শাস্ত্ৰ মতে ভগৱান বিষ্ণুৰ কল্কি অৱতাৰৰ লগে লগে কলিযুগৰ অন্তকাল আৰম্ভ হ'ব, সত্যযুগ পুনৰুদ্ধাৰ হ'ব। শ্ৰীমদ ভাগৱত গীতাৰ মতে কলিযুগত অধৰ্মৰ কাৰণে মানুহৰ ইজনে সিজনৰ ওপৰত আস্থা হেৰুৱাব আৰু তেওঁলোকৰ মনত ঘৃণা আৰু হীনমন্যতা বাঢ়িব। এনে পৰিস্থিতিত ভগৱান কল্কিৰ জন্মৰ মূল উদ্দেশ্য হ'ব মানুহৰ মনত ধৰ্মৰ প্ৰতি বিশ্বাস বৃদ্ধি কৰা। ভগৱান কল্কিয়ে তেওঁৰ শিক্ষা আৰু জ্ঞানৰ জৰিয়তে মানুহক নিজৰ মাজত সহযোগিতা আৰু মৰমেৰে জীয়াই থাকিবলৈ শিকাব। পৃথিৱীত নাৰীৰ ওপৰত ক্ৰমাৎ বৃদ্ধি পোৱা কুকৰ্ম আৰু অত্যাচাৰৰ অন্ত পেলাই মানুহক ধৰ্মৰ পথ অনুসৰণ কৰিবলৈ অনুপ্ৰাণিত কৰিব কল্কি অৱতাৰে। কল্কি অৱতাৰে পৃথিৱীত ক্ৰমবৰ্ধমান পাপ নিৰ্মূল কৰি পৃথিৱীত ভাৰসাম্য সৃষ্টি কৰিব আৰু মানুহৰ মনত ভক্তিৰ অনুভূতি বৃদ্ধি কৰিব। যদি এই তথ্য ভাল লাগিল তেন্তে ভিডিঅ'টো লাইক কৰি কমেণ্টত লিখক জয় শ্ৰীকৃষ্ণ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।